Friends, today we'll discuss about the Mediterranean agriculture, which is a part of our chapter agriculture. Mediterranean agriculture বুলি ক'লে আমি প্ৰথমতে জানিব লাগিব why it is called Mediterranean agriculture. ইয়াক Mediterranean agriculture কিয় কয়? অসমীয়াত কয় ভূমধ্য সাগৰীয় কৃষি। মানে গোটেই পৃথিৱীৰ অলমোষ্ট মাজত আছে কাৰণে এই সাগৰটো তাক ভূমধ্য সাগৰ বুলি কয় অসমীয়াত, আৰু ইংলিছত কয় মেডিটেৰিয়ান সি। ইয়াৰ এটা বিৰাট পিকুলাৰিটি জানি লোৱা এইখিনিতে, জাষ্ট ৰেফাৰেঞ্চৰ কাৰণে কৈছোঁ। আমাৰ ইয়াত বেছিকেলি ক'ত হয়? বৰষুণ গৰমৰ দিনত হয় পৃথিৱীৰ চবতে, কিন্তু মেডিটেৰিয়ান যিটো অঞ্চল সেই অঞ্চলটোত বৰষুণ ঠাণ্ডাৰ দিনত হয়। অ'কে, গতিকে এইটো এটা কথা। আৰু দুই নম্বৰ কথাটো হ'ল তাক মেডিটেৰিয়ান এগ্ৰিকালচাৰ এইকাৰণেই কয়, বেছিকেলি মেডিটেৰিয়ান মানে চিৰ আশে পাশে অলমোষ্ট আশে পাশে কিছুমান অঞ্চলত এই খেতিটোৰ প্ৰথমতে কি হয় তাক ইন্ট্ৰডাকশ্যন কৰা হয়, সেইকাৰণে তাক কি কয় মেডিটেৰিয়ান এগ্ৰিকালচাৰ। ইয়াতে কি হয় এই মেডিটেৰিয়ান এগ্ৰিকালচাৰৰ বৈশিষ্ট্যটো কি আমাৰ আচ্ছা ঠিক আছে, এইখিনি বাৰু মই চাই লৈছোঁ। মেডিটেৰিয়ান এগ্ৰিকালচাৰ ইজ হাইলি স্পেচিয়েলাইজড কমাৰ্চিয়েল এগ্ৰিকালচাৰ। কি বুলি কৈছে? ইটছ এ হাইলি কমাৰ্চিয়েল এগ্ৰিকালচাৰ। কিয় আমি এতিয়া গম পাম, গ্ৰেপছ টেপছ হয়, তাৰ পৰা কি হয় চাম আমি। It is practiced in the countries on either side of the Mediterranean Sea. মই যে ক'লো এই মেডিটেৰিয়ান চিৰ দুইফালে বা আশে পাশে যিটো অঞ্চল তাতে এইটো কৰা হয়। ইন ইউৰোপৰ মেডিটেৰিয়ান চি যিটো হয়, এণ্ড ইন নৰ্থ আফ্ৰিকা ফ্ৰম টিউনিচিয়া টু এটলাণ্টিক কোষ্ট। আফ্ৰিকাতো হয়, আফ্ৰিকাত ক'ৰ পৰা হয়? এটা এটলাণ্টিক কোষ্ট আছে, এটলাণ্টিক কোষ্ট যিটো আছে তো টিউনিচিয়াৰ পৰা এটলাণ্টিক কোষ্টৰ ফালে যিটো নেকি নৰ্থ আফ্ৰিকাত। নাম্বাৰ 3 সাউদাৰ্ণ কেলিফৰ্ণিয়া, এটা ক'ত আহি গ'ল? আমেৰিকাত। দেন চেণ্ট্ৰেল চিলি, এইটো আহি গ'ল সাউথ আমেৰিকাত। এণ্ড সাউথ ৱেষ্টাৰ্ণ পাৰ্টছ অফ সাউথ আফ্ৰিকা এণ্ড সাউথ ৱেষ্টাৰ্ণ পাৰ্টছ অফ অষ্ট্ৰেলিয়া। ইয়াৰ পৰা কুৱেশ্যন এটা হ'ব পাৰে, এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন যে মেডিটেৰিয়ান এগ্ৰিকালচাৰৰ ওপৰত কেতিয়াবা here comes a short note, right? Short note on Mediterranean agriculture, বা তেনেকৈ আহিব পাৰে যে মেডিটেৰিয়ান এগ্ৰিকালচাৰ ক'ত প্ৰেক্টিছ কৰা হয়, where on the surface of the earth this Mediterranean agriculture is practiced. তেতিয়া আমি এইকেইটা নাম লিখিব লাগিব। ইয়াৰ স্পেচিয়েলিটিটো কি? মেডিটেৰিয়ান এগ্ৰিকালচাৰত বিশেষকৈ ইয়াতে যিমান যি মানে প্ৰডাকশ্যন হয় তাৰ ভিতৰত খুব ইম্পৰ্টেণ্ট হ'ল ওৱান এণ্ড অনলি, ডেট ইজ গ্ৰেপছ। আৰু গ্ৰেপছৰ পৰা কি হয়? মই এটা ভিডিঅ'ত কৈছিলোঁ, গ্ৰেপছৰ পৰা আমাৰ কি হয়, এই যিটো আমি যিটো ৱেষ্টাৰ্ণ ৱাইন বুলি কয় এলকহল, সেই ৱাইনটো বনোৱা হয়। পৃথিৱীৰ যিমান উৎকৃষ্ট মানৰ ৱাইন বনোৱা হয় গোটেই ইয়াৰ পৰা ৰ মেটেৰিয়েলছ লৈ যায়। অৰ্থাৎ এই মেডিটেৰিয়ান এগ্ৰিকালচাৰৰ আণ্ডাৰত হোৱা গ্ৰেপছৰ পৰা আঙুৰ সেই গ্ৰেপছৰ পৰা কি কৰে, গোটেই গ্ৰেপছৰ যিমান কোৱালিটি ভাল হ'ব তাৰে ৱাইনৰ কোৱালিটি সিমান ভাল হ'ব, আৰু গোটেই ৱৰ্ল্ডলৈকে কি কৰে সেইখিনি এক্সপৰ্ট কৰে। গতিকে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট ইন দিছ টাস্ক। হোৱাই ইট ইজ ইম্পৰ্টেণ্ট যে ঠাণ্ডাৰ দিনত কি হয়, ঠাণ্ডাৰ দিনত আমাৰ ইউৰোপিয়ান কাণ্ট্ৰিবিলাকৰ কাৰণে কি হয়, ঠাণ্ডাৰ দিনত ইয়াতে গ্ৰেপছটো বেছি হয়, আৰু ঠাণ্ডাৰ দিনত ৱাইনৰ চেলটো বেছি। গতিকে ঠাণ্ডাৰ দিনত কি কৰে, উৎকৃষ্ট এই গ্ৰেপছবিলাক পায়, আৰু এই গ্ৰেপছবিলাকৰ পৰা তেওঁলোকে কি বনায়, ৱাইন বনাই পেলাই গোটেই ৱৰ্ল্ডলৈকে একদম কষ্টলি ৱাইনবিলাক, ক্লাছিক যিবিলাক ৱাইন যিবিলাক নেকি এক্সিকিউটিভ লেভেলৰ, যিবিলাক নেকি প্ৰিমিয়াৰ লেভেলৰ, সেই ৱাইনবিলাক ইয়াৰ পৰাই জেনেৰেলি বনোৱা হয়। এণ্ড দিছ ইজ দ্য এণ্ড অফ দ্য ষ্টৰি মেডিটেৰিয়ান এগ্ৰিকালচাৰ। থেংক ইউ।